নমস্কার, মই চন্দ্ৰমা হলৈ বজালী শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ প্ৰবক্তা। আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজিৰ পাঠদান কাৰ্যসূচীত আমি আৰম্ভ কৰিব ওলাইছোঁ পেপাৰ 505ৰ ইউনিট নাম্বাৰ 6ৰ টিচিং লাৰ্ণিং মেথডছ ইন এনভাইৰমেণ্টেল ষ্টাডিজ। ইয়াত আমি পৰিৱেশ মানে কি, পৰিৱেশ অধ্যয়ন কিয় জৰুৰী আৰু পৰিৱেশ অধ্যয়ন শিক্ষণ প্ৰক্ৰিয়াত শিক্ষকে কি ধৰণৰ পদ্ধতি ব্যৱহাৰ কৰে এই বিষয়ে জানো আহক। আপোনালোকে জানে যে পৰিৱেশ হ'ল আমাৰ চাৰিওফালে আগুৰি থকা এক অৱস্থা। সাধাৰণ অৰ্থত পৰিৱেশ বুলিলে আমি আমাৰ চৌপাশৰ সমাজ আৰু সেই সমাজত বসবাস কৰা জনসাধাৰণক বুজো। পৰিৱেশৰ ব্যুৎপত্তিগত অৰ্থ হৈছে পৰিৱেষ্টিত বা আগুৰি থকা অৱস্থা। ইংৰাজী এনভাইৰমেণ্ট শব্দৰ পৰা পৰিৱেশ শব্দটো আহিছে। ফৰাচী ভাষাৰ এনভাইৰনিৰ শব্দৰ পৰা এনভাইৰমেণ্ট শব্দটোৰ উৎপত্তি হৈছে। ইয়াৰ অৰ্থ হৈছে টু চাৰাউণ্ড, অৰ্থাৎ আগুৰি থকা বা পৰিৱেষ্টিত কৰা। ই আমাৰ চাৰিওফালৰ অৱস্থাক বুজায়। পৰিৱেশ অধ্যয়ন বৰ্তমান পাঠ্যক্ৰমৰ এক প্ৰয়োজনীয় অংশ। পৰিৱেশ অধ্যয়ন কিয় জৰুৰী অথবা পৰিৱেশ অধ্যয়নৰ প্ৰয়োজনীয়তা কি, সেই বিষয়ে আলোচনা কৰিলে আমি পাওঁ যে ছাত্ৰ ছাত্ৰীৰ বাবে পৰিৱেশ অধ্যয়ন এক অতি প্ৰয়োজনীয় বিষয়। পৰিৱেশ অধ্যয়নে ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ চৌপাশৰ পৰিৱেশ সম্বন্ধে জনাত সহায় কৰে। ছাত্ৰ ছাত্ৰীক নিজৰ পৰিয়াল, ওচৰ চুবুৰীয়া, সমাজ বা দেশ সম্বন্ধে জ্ঞান প্ৰদান কৰে আৰু ইয়ে তেওঁলোকক দেশ সমাজৰ সৈতে আত্মীয়তা গঢ়ি উঠাত সহায় কৰে। ছাত্ৰ ছাত্ৰীয়ে নিজকে দেশ সমাজৰ পৰিৱেশৰ এটা অংশ বুলি অনুভৱ কৰিব পাৰে। মানৱ প্ৰজাতিৰ লগতে সমগ্ৰ পৃথিৱীৰ অস্তিত্ব ৰক্ষাত পৰিৱেশৰ ভূমিকা সম্পৰ্কে বুজাত সহায় কৰে। পৰিৱেশ অধ্যয়নে প্ৰকৃতিৰ পৰিৱৰ্তন সম্বন্ধে জ্ঞান প্ৰদান কৰে আৰু ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ নিজৰ দায়িত্ব সম্বন্ধে সজাগ কৰি তোলে। প্ৰাথমিক স্তৰত পৰিৱেশ অধ্যয়ন শিক্ষণত বিভিন্ন পদ্ধতি আছে। শিক্ষকে পৰিৱেশ অধ্যয়নৰ শিক্ষাদান দিওঁতে বিভিন্ন ধৰণৰ পদ্ধতি প্ৰয়োগ কৰি ছাত্ৰ ছাত্ৰীসকলক পৰিৱেশ সম্পৰ্কে জনাত সহায় কৰে। তেনেকুৱা কেতবোৰ পদ্ধতি হ'ল পৰ্যবেক্ষণ পদ্ধতি, সৃষ্টিশীল ব্যাখ্যা পদ্ধতি, ক্ষেত্ৰ অধ্যয়ন, প্ৰকল্প পদ্ধতি, ক্ষুদ্ৰ দলীয় আলোচনা, পৰীক্ষা নিৰীক্ষা পদ্ধতি আৰু সমস্যা সমাধান পদ্ধতি। আজি আমি ইয়াত এই সাতটা পদ্ধতিৰ বিষয়ে চমুকৈ আলোচনা কৰোঁ আহক। প্ৰথম পদ্ধতি হৈছে পৰ্যবেক্ষণ পদ্ধতি। পৰ্যবেক্ষণ পদ্ধতি পৰিৱেশ অধ্যয়নৰ শিক্ষণ পদ্ধতিসমূহৰ ভিতৰত এক উল্লেখযোগ্য পদ্ধতি। এই পদ্ধতিত শিশুসকলক প্ৰত্যক্ষভাৱে পৰিৱেশ পৰ্যবেক্ষণ কৰিবলৈ উৎসাহিত কৰা হয় আৰু পৰ্যবেক্ষণ কৰি কি পালে সেয়া লিপিবদ্ধ কৰিবলৈ দিয়া হয়। প্ৰত্যক্ষভাৱে পৰিৱেশ অধ্যয়ন কৰে বাবে ছাত্ৰ ছাত্ৰীয়ে পৰিৱেশৰ বিভিন্ন উপাদান সম্বন্ধে
জ্ঞান আহরণ কৰিব পাৰে আৰু ইয়ে তেওঁলোকৰ কৌতূহল নিৰহণ কৰে। পৰ্যবেক্ষণ পদ্ধতিৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীয়ে পৰিৱেশ সম্পৰ্কে তথা পৰিৱেশৰ সমস্যা সম্পৰ্কে জনাত সহায়ক হয়, কাৰণ এই পদ্ধতিত ছাত্ৰ-ছাত্ৰীসকলে নিজ চকুৰে তথা নিজৰ উপস্থিতিৰ দ্বাৰা চালি জাৰি চাই বাবে এই পদ্ধতি অতি ফলপ্ৰসূ পদ্ধতি। প্ৰাথমিক স্তৰত পৰিৱেশ অধ্যয়নৰ উদ্দেশ্য হৈছে ছাত্ৰ-ছাত্ৰীৰ শিকন কৌশলৰ বিকাশ সাধন কৰা, তথ্য আহৰণ কৰা আৰু তেওঁলোকক সাধাৰণ ধাৰণাসমূহ বোধগম্য কৰোৱা। এই ক্ষেত্ৰত পৰ্যবেক্ষণ পদ্ধতিয়ে ছাত্ৰ-ছাত্ৰীক পৰিৱেশৰ পৰা সক্ৰিয়ভাৱে শিকাত সহায় কৰে। দ্বিতীয় পদ্ধতি হৈছে সৃষ্টিশীল ব্যাখ্যা বা বৰ্ণনা। সৃষ্টিশীল ব্যাখ্যা বা বৰ্ণনা হ'ল পৰিৱেশ অধ্যয়নৰ শিকন শিক্ষণৰ আন এক গুৰুত্বপূৰ্ণ পদ্ধতি। বিভিন্ন দিশত শিশুৱে নতুন চিন্তা বা ধাৰণা প্ৰকাশ কৰাকে সৃষ্টিশীল ব্যাখ্যা বুলি কোৱা হয়। নাটক, নৃত্য, গান, লেখা আদিৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীৰ নতুন চিন্তাৰ বিকাশ ঘটিব পাৰে। শিক্ষকে ছাত্ৰ-ছাত্ৰীক পৰিৱেশৰ লগত সম্পৰ্ক থকা বিভিন্ন ধৰণৰ কবিতা, গল্প, ৰচনা আদিৰ পৰা সংগ্ৰহ কৰা তথ্যৰ ভিত্তিত পৰিৱেশ সম্পৰ্কে তেওঁলোকৰ ধাৰণা ব্যক্ত কৰিবলৈ উৎসাহিত কৰিব লাগে। শিক্ষকে এই পদ্ধতিত ছাত্ৰ-ছাত্ৰীসকলক দল হিচাপত ভগাই দি এনে কাম কৰিব দিব লাগে যদিও প্ৰত্যেকটো শিশুৱে যাতে যথোচিত গুৰুত্ব পায় তাৰ প্ৰতি শিক্ষকসকলে গুৰুত্ব দিব লাগে। এই পদ্ধতিৰ কাৰ্যকাৰিতাৰ বাবে শ্ৰেণীকোঠাত সুস্থ বাতাৱৰণ থকা প্ৰয়োজন। সৃষ্টিশীল ব্যাখ্যা পদ্ধতিৰ জৰিয়তে শিক্ষকে ছাত্ৰ-ছাত্ৰীক পৰিৱেশ সম্পৰ্কীয় বিভিন্ন ধৰণৰ কবিতা তথা চিত্ৰ অংকন কৰিবলৈও দিব পাৰে। ইয়াৰ দ্বাৰা শিশুসকলে পৰিৱেশ সম্পৰ্কীয় বিভিন্ন কথা জনাত সহায় হয়। আন এক উল্লেখযোগ্য পদ্ধতি হৈছে ক্ষেত্ৰ অধ্যয়ন পদ্ধতি। ক্ষেত্ৰ অধ্যয়ন পদ্ধতিও পৰিৱেশ অধ্যয়নৰ শিকন শিক্ষণৰ এক উল্লেখযোগ্য পদ্ধতি। এই পদ্ধতিয়ে শিক্ষাৰ্থীসকলক পৰিৱেশ সম্পৰ্কে গভীৰভাৱে বুজাত সহায় কৰে। এই পদ্ধতি ব্যৱহাৰিক জ্ঞান আহৰণৰ সুন্দৰ উপায়। সঁচা আৰু ব্যৱহাৰিক অভিজ্ঞতা লাভৰ বাবে শ্ৰেণীকোঠাৰ বাহিৰত সম্পন্ন হোৱা ক্ৰিয়াকলাপেই হৈছে ক্ষেত্ৰ অধ্যয়ন। নিচেই ওচৰৰ পৰিৱেশ সম্বন্ধে অভিজ্ঞতা প্ৰাপ্তিৰ বাবে শিক্ষকে ছাত্ৰ-ছাত্ৰীক শ্ৰেণী বহিৰ্ভূত ক্ৰিয়াকলাপত জড়িত কৰাব পাৰে। উদাহৰণস্বৰূপে ছাত্ৰ-ছাত্ৰীসকলক নদীৰ পাৰলৈ লৈ গৈ তেওঁলোকক ভূমিস্খলন কেনেদৰে হয় সেয়া দেখুৱাব লাগে আৰু তাক ৰোধ কৰিবলৈ কেনে ব্যৱস্থা ল'ব পাৰি সেয়াও বুজাব লাগে। ক্ষেত্ৰ অধ্যয়ন পদ্ধতিৰ জৰিয়তে ভূমিস্খলন ৰোধ নকৰিলে কেনে সমস্যা হয় সেয়া বুজাই দিব পাৰি। ক্ষেত্ৰ অধ্যয়নেৰে ছাত্ৰ-ছাত্ৰীক শিক্ষকে বিভিন্ন প্ৰকাৰৰ ভূমিজ, খনিজ
জলজ আৰু বনজ সম্পদ সংৰক্ষণৰ প্ৰয়োজনীয়তা সহজতে বুজাব পাৰে। প্ৰদূষণমুক্ত পৰিৱেশে যে মানুহক সুস্বাস্থ্য প্ৰদান কৰে সেয়া উপলব্ধি কৰোৱাত ক্ষেত্ৰ অধ্যয়ন পদ্ধতি বিশেষ সহায়ক হয়। পৰিৱেশ অধ্যয়ন শিকন শিক্ষণৰ আন এক উল্লেখযোগ্য পদ্ধতি হৈছে প্ৰকল্প পদ্ধতি। প্ৰকল্প পদ্ধতিয়ে পৰিৱেশ অধ্যয়ন শিকন শিকন প্ৰক্ৰিয়াত বিশেষভাৱে ভূমিকা পালন কৰে। প্ৰকল্প পদ্ধতি এক দলীয় কাৰ্য। এই পদ্ধতিত দুই বা ততোধিক ছাত্ৰ ছাত্ৰীয়ে এটা বিষয় বাছি লৈ একেলগে কাম কৰে। প্ৰকৃত জীৱনৰ পৰা আহৰিত অভিজ্ঞতাৰ ভিত্তিত কাম কৰা হয় বাবে এই পদ্ধতিয়ে দীৰ্ঘদিনীয়া হয়। এই পদ্ধতিত ছাত্ৰ ছাত্ৰীৰ আত্মবিশ্বাস বাঢ়ে আৰু সময়ানুৱৰ্তিতা গুণৰ বিকাশ হয়। শিক্ষক ছাত্ৰ ছাত্ৰীৰ কাৰ্যৰ পথ প্ৰদৰ্শক হ'ব লাগে। তেওঁলোকক উপযুক্ত দিহা পৰামৰ্শ দিব লাগে যাতে তেওঁলোকে সঠিকভাৱে কাম কৰিবলৈ সক্ষম হয়। প্ৰকল্প পদ্ধতিত শিক্ষক ছাত্ৰ ছাত্ৰীৰ কাৰ্যৰ পথ প্ৰদৰ্শক এইকাৰণেই হ'ব লাগে যাতে ছাত্ৰ ছাত্ৰীসকলে প্ৰকল্প পদ্ধতিৰ জৰিয়তে কাম কৰিলে সেই কামটো ভুল নহয়। কাৰণ যদি কাম কৰোঁতে কিবা এটা ভুল হয় তেতিয়াহ'লে প্ৰকল্প পদ্ধতিৰ জৰিয়তে প্ৰকৃত মূল্যায়ন আশা কৰিব নোৱাৰি। যদি সঠিক মূল্যায়ন হয় তেতিয়াহ'লে প্ৰকল্প পদ্ধতিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশ সম্পৰ্কে বিভিন্ন কথা জানিব পাৰে। ক্ষুদ্ৰ দলীয় আলোচনা। পৰিৱেশ অধ্যয়নৰ শিকন শিকন প্ৰক্ৰিয়াৰ আন এক উল্লেখযোগ্য তথা গুৰুত্বপূৰ্ণ পদ্ধতি হৈছে ক্ষুদ্ৰ দলীয় আলোচনা। আলোচনা বুলিলে পাৰস্পৰিকভাৱে সম্পন্ন হোৱা এক প্ৰকাৰৰ অনুসন্ধান পদ্ধতিক বুজা যায়। এই পদ্ধতিৰ বাবে শিক্ষকে শ্ৰেণীকোঠাৰ ছাত্ৰ ছাত্ৰীসকলক সৰু সৰু দলত ভাগ কৰিব লাগে। এটা দলত 4-6 জন সদস্য থাকিব লাগে আৰু তেওঁলোকক এটা বিষয় বাছি দি তাৰ ওপৰত আলোচনা কৰিবলৈ 10-15 মিনিট সময় দিব লাগে। এই পদ্ধতি অতি ফলপ্ৰসূ কিয়নো ইয়াত সকলোৱে একেলগে বহি শুনিবলৈ ক'বলৈ আৰু ভাবিবলৈ সুবিধা পায়, ফলত সিদ্ধান্তৰ গ্ৰহণযোগ্যতা অধিক হয়। এনে কৌশলত শিক্ষকে সকলো কাম কৰিবলগীয়া নহয় নাইবা ছাত্ৰ ছাত্ৰীসকলো নীৰৱ শ্ৰোতা হৈ নাথাকে। আলোচনাই ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ মাজত সহযোগিতাপূৰ্ণ দলীয় কাৰ্য কৰাৰ পৰিৱেশ গঢ়ি তোলে। ক্ষুদ্ৰ দলীয় আলোচনাৰ জৰিয়তে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ মাজত এক বুজাপৰা সম্বন্ধৰ সৃষ্টি হয়। ক্ষুদ্ৰ দলীয় আলোচনাই ছাত্ৰ ছাত্ৰীসকলক পৰিৱেশ সম্পৰ্কে অথবা তেওঁলোকে বাস কৰা পৰিৱেশত কি কি ক্ষতি আছে, কেনেকুৱা ধৰণৰ সমস্যা চলি আছে সেই সম্পৰ্কে জনাত সহায় কৰে। আন এক পদ্ধতি হৈছে পৰীক্ষা নিৰীক্ষা পদ্ধতি। পৰীক্ষা নিৰীক্ষা পদ্ধতি হৈছে শিকন শিক্ষণ প্ৰক্ৰিয়াৰ এক অতি উল্লেখযোগ্য পদ্ধতি। পৰিৱেশ অধ্যয়নৰ সকলোবোৰ পদ্ধতিৰ ভিতৰত পৰীক্ষা নিৰীক্ষা পদ্ধতি হৈছে বিজ্ঞানসন্মত পদ্ধতি। এই পদ্ধতিক প্ৰমাণীকৰণ পদ্ধতি বুলিও জনা যায়। ই কাৰ্য আৰু কাৰণ সম্বন্ধীয় অধ্যয়ন। আমাৰ দিনজোৰা কাৰ্য আৰু সিদ্ধান্তই
পৰিবেশৰ ওপৰত কেনে প্ৰভাৱ পেলায় এই পদ্ধতিৰ জৰিয়তে তাৰ উমান পাব পাৰি। আমি কেনে যানবাহন ব্যৱহাৰ কৰোঁ, আমি খোৱা খাদ্যবোৰ স্থানীয়ভাৱে উৎপাদিতনে বাহিৰৰ পৰা অহা, গোটেই দিনজুৰি বিজুলী শক্তি আৰু সম্পদ ব্যৱহাৰ কৰিলে চৌপাশৰ পৰিৱেশত কেনে প্ৰভাৱ পৰে ইত্যাদিবোৰ প্ৰশ্নৰ উত্তৰ এই পদ্ধতিৰ দ্বাৰা পাব পাৰি। এই পদ্ধতিয়ে ছাত্ৰ ছাত্ৰীৰ পৰ্যবেক্ষণ কৌশলৰ উন্নতি সাধন কৰে। পৰীক্ষা পদ্ধতি এনেদৰে প্ৰয়োগ কৰিব লাগে যাতে ছাত্ৰ ছাত্ৰীয়ে ব্যক্তিগতভাৱে অনুপ্ৰাণিত হৈ কৰ্মব্যস্ত হয়। পৰীক্ষা নিৰীক্ষা পদ্ধতিয়ে ছাত্ৰ ছাত্ৰীক পৰিৱেশৰ প্ৰতি দায়িত্বশীল কৰি তোলে। এই পদ্ধতিৰ জৰিয়তে শিক্ষকে শিক্ষাদান কৰিলে ছাত্ৰ ছাত্ৰীয়ে অতি মনোযোগেৰে আৰু অতি যত্ন সহকাৰে পাঠদান ক্ৰিয়া সমাপ্ত কৰে আৰু পৰিৱেশ সম্পৰ্কে নজনা কথা জানিব পাৰে। আন এক পদ্ধতি হৈছে সমস্যা সমাধান পদ্ধতি। সমস্যা সমাধান পদ্ধতি এক ব্যৱহাৰিক পদ্ধতি। এই পদ্ধতিত ছাত্ৰ ছাত্ৰীক পৰিৱেশজনিত বাস্তৱ সমস্যা সমাধান কৰিবলৈ উৎসাহিত কৰা হয়। ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ চৌপাশৰ সমাজৰ সমস্যাসমূহৰ মাজৰ পৰা যিকোনো সমস্যা বাছি লৈ ব্যক্তিগতভাৱে বা দলীয়ভাৱে সেই সমস্যাটো কেনেদৰে দূৰ কৰিব পাৰি সেই সন্দৰ্ভত উপায় উদ্ভাৱন কৰিব পাৰে। এই ক্ষেত্ৰত শিক্ষকজনে তেওঁলোকক পাৰ্যমানে অনুপ্ৰাণিত কৰিব লাগে। সমস্যাটোৰ প্ৰকৃত স্বৰূপ তেওঁলোকৰ সন্মুখত ব্যাখ্যা কৰিব লাগে। সমস্যা সমাধান পদ্ধতিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে বাস কৰা পৰিৱেশত সংঘটিত যিকোনো সমস্যা সমাধান কৰিব পাৰে। এই পদ্ধতিৰ জৰিয়তে পৰিৱৰ্তনশীল পৃথিৱী সম্পৰ্কে তেওঁলোকৰ জ্ঞান প্ৰাপ্ত হয় আৰু তেওঁলোকৰ চৌপাশত ঘটি থকা সমস্যাসমূহৰ সমাধানৰ উপায় উদ্ভাৱন কৰিব পাৰে। কিন্তু ইয়াত এটা মন কৰিবলগীয়া বিষয় হ'ল যে যদি ছাত্ৰ ছাত্ৰীসকলে সমস্যাটোৰ প্ৰকৃত স্বৰূপ গম নাপায় বা সমস্যাটো ক'ৰ পৰা উৎপত্তি হৈছে সেই সম্পৰ্কে নাজানে, তেতিয়াহ'লে তেওঁলোকৰ সমস্যাটো সমাধান কৰিবলৈ অপাৰগ হয়। সমস্যাটোৰ প্ৰকৃত স্বৰূপ জানি লৈহে তাৰ সমাধানৰ উপায় উদ্ভাৱন কৰিব পাৰি। সেইকাৰণে শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক সমস্যাটোৰ প্ৰকৃত স্বৰূপ তেওঁলোকৰ সন্মুখত ব্যাখ্যা কৰিব লাগে। গতিকে আমি ক'ব পাৰোঁ যে পৰিৱেশ অধ্যয়নৰ শিকন প্ৰক্ৰিয়াত পৰ্যবেক্ষণ পদ্ধতিকে পৰা আৰম্ভ কৰি সমস্যা সমাধান পদ্ধতিলৈকে যদি শিক্ষকসকলে পৰিৱেশ অধ্যয়নৰ শিক্ষাদান কৰে, তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে অতি মনোযোগেৰে আৰু অতি আগ্ৰহী হৈ তেওঁলোকৰ শিক্ষাদান সমাপ্ত কৰিব পাৰে। গতিকে আমি ক'ব পাৰোঁ যে ইতিমধ্যে আলোচনা কৰি অহা পৰ্যবেক্ষণ পদ্ধতি, ক্ষুদ্ৰ দলীয় আলোচনা ইত্যাদিবোৰ পদ্ধতিৰ উপৰিও সমস্যা সমাধান পদ্ধতি, পৰীক্ষা নিৰীক্ষা পদ্ধতি এই সম্বন্ধে আমি আলোচনা কৰিলোঁ। ইয়াতে সৃষ্টিশীল ব্যাখ্যা পদ্ধতি আৰু ক্ষুদ্ৰ দলীয় আলোচনা পদ্ধতিৰ বাহিৰে বাকীকেইটা পদ্ধতি বেছি ব্যৱহাৰিক। এই পদ্ধতিসমূহে ছাত্ৰ ছাত্ৰীক পৰিৱেশ সম্পৰ্কে বেছি সচেতন কৰি তোলাৰ অৱকাশ থাকে। ক'ব পাৰি যে ছাত্ৰ ছাত্ৰীক
পরিবেশ সম্পর্কে আগ্রহী করে তুলিব পড়াটোই এই পদ্ধতিসমূহর মূল কথা। পর্যবেক্ষণ পদ্ধতি তথা পরীক্ষা নিরীক্ষা পদ্ধতি তথা সমস্যা সমাধান পদ্ধতি ইত্যাদি বিভিন্ন পদ্ধতিবোৰৰ জৰিয়তে যদি শিক্ষকে পরিবেশ অধ্যয়ন শিকন শিকন প্রক্রিয়া সংঘটিত করে তেতিয়াহলে ছাত্র ছাত্রীসকলে পরিবেশ সম্পর্কে বিভিন্ন কথা জানিবলৈ আগ্রহী হয়। ছাত্র ছাত্রীসকলে এই পদ্ধতিবোৰৰ জৰিয়তে পরিবেশ সম্পর্কে বিভিন্ন ধরনের জ্ঞান লাভ করিব পাৰে। যদি শ্রেণীকোঠাত শিক্ষকে এই পদ্ধতিবোৰৰ সহায় লৈ পাঠদান কার্য আৰম্ভ করে তেতিয়াহলে দেখা যায় যে ছাত্র ছাত্রীসকলে অতি আগ্রহী হয় তথা অতি মনোযোগী হয় তেওঁলোকৰ শিক্ষকে কি কৈছে সেইটো শুনে আৰু ছাত্র ছাত্রীসকলে পরিবেশের বিভিন্ন কথা জানিবলৈ আগ্রহী হয়। আমি ইতিমধ্যে উল্লেখ করে অহা সমস্যা সমাধান পদ্ধতির জড়িয়ে শিক্ষকে ছাত্র ছাত্রীসকলক পরিবেশত চলি থাকা সমস্যাবিলাকর বিষয়ে তেওঁলোকক বুজাই দিব লাগে আৰু ছাত্র ছাত্রীসকলক সেই সমস্যাটো কেনেদৰে সমাধান কৰিব পাৰি তাৰ উপায় সুধিব লাগে। আমি কৈছোঁ যে সমস্যা সমাধান পদ্ধতিত যদি সমস্যাটোৰ প্ৰকৃত স্বৰূপ জনা নাযায় তেতিয়াহলে ছাত্র ছাত্রীসকলে সমস্যাটোৰ সমাধানৰ উপায় উলিয়াব নোৱাৰে। সেইকাৰণে শিক্ষকে ছাত্র ছাত্রীসকলক সমস্যাটোৰ প্ৰকৃত স্বৰূপ সম্পৰ্কে জ্ঞাত কৰাব লাগে আৰু তেতিয়া ছাত্র ছাত্রীসকলে পরিবেশের যিকোনো সমস্যা সমাধানের উপায় উলিয়াব পাৰে। পর্যবেক্ষণ পদ্ধতির জড়িয়ে ছাত্র ছাত্রীসকলে নিজ চকুরে দেখা পায় তথা নিজের উপস্থিতির জড়িয়ে পরিস্থিতি সম্পর্কে জ্ঞাত হয় বাবে পর্যবেক্ষণ পদ্ধতি অতি প্রয়োজনীয় পদ্ধতি। কারণ পর্যবেক্ষণ পদ্ধতির জড়িয়ে ছাত্র ছাত্রীসকলে পরিবেশ সম্পর্কীয় বিভিন্ন ধরনের কথা জানিব পাৰে। ঠিক তেনেদৰে আমি ইতিমধ্যে উল্লেখ করে অহা ক্ষুদ্র দলীয় আলোচনা বা সৃষ্টিশীল ব্যাখ্যা পদ্ধতিকো আমি অতি প্রয়োজনীয় পদ্ধতি বুলি কব পাৰো। কারণ এই পদ্ধতির জড়িয়ে শ্রেণীকোঠাত ছাত্র ছাত্রীসকলের মাজত সহযোগিতাপূর্ণ এক সম্পর্কই বিরাজ করে উঠে আর ছাত্র ছাত্রীসকলে সহযোগিতারে যিকোনো কাম করিলে সেই কামটো সম্পূর্ণ আর উদ্দেশ্য প্রণীত হয় বলে আশা করব পারি। ঠিক তেনেদরে পরীক্ষা নিরীক্ষা পদ্ধতির জড়িয়েও ছাত্র ছাত্রীসকলে পরিবেশ সম্পর্কে বিভিন্ন ধরনের কথা জানিব পাৰে। তাৰোপৰি আমি উল্লেখ কৰি অহা আন এক উল্লেখযোগ্য পদ্ধতি প্রকল্প পদ্ধতি। প্রকল্প পদ্ধতিত শিক্ষকজনে পরিবেশজনিত যিকোনো এটা কথা বা যিকোনো এটা বিষয় লৈ সেই বিষয়টো ছাত্র ছাত্রীসকলক আলোচনা কৰিবলৈ দিব লাগে। ছাত্র ছাত্রীসকলৰ মাজত একো একোটা দল কৰি লৈ সেই দলবিলাকৰ মাজত বিষয়বোৰ দি সেই বিষয়বোৰৰ মাজত তেওঁলোকক কাম কৰিব দিব লাগে আৰু তেতিয়াহে ছাত্র ছাত্রীসকলে অতি যত্ন সহকারে আৰু অতি দায়বদ্ধতাৰে সেই কামটো সমাপ্ত কৰে। প্ৰকল্প পদ্ধতিত শিক্ষকজন ছাত্র ছাত্রীৰ পথ প্ৰদৰ্শক হ'ব লাগে আৰু তেতিয়াহে প্রকল্প পদ্ধতির প্রকৃত মূল্যায়ন সম্ভব হয়। অকল প্রকল্প পদ্ধতি বলে নহয় উল্লেখ করে অহা সকলবোৰ পদ্ধতিত শিক্ষকজন ছাত্র ছাত্রীসকলের নিচেই ওচৰত থাকিব লাগে। শিক্ষকসকল ছাত্র ছাত্রীর সকলো কামতে সহায় কৰিব লাগে, তেওঁলোকক উৎসাহিত কৰিব লাগে, তেওঁলোকক উদগনি দিব লাগে,
তেতিয়াহে ছাত্ৰ-ছাত্ৰীসকলে যিকোনো কাম কৰিবলৈ বা যিকোনো কথা জানিবলৈ আগ্ৰহী তথা উৎসাহী হয়। ইতিমধ্যে উল্লেখ কৰি অহা সকলোবোৰ পদ্ধতিয়েই শিক্ষকজনে যদি শ্ৰেণীকোঠাত পৰিৱেশ অধ্যয়নৰ শিকন প্ৰক্ৰিয়াত সহায়ক হয় তেতিয়াহ'লে ছাত্ৰ-ছাত্ৰীসকলে উক্ত পদ্ধতিবোৰৰ জৰিয়তে পৰিৱেশ সম্পৰ্কে জ্ঞান লাভ কৰে।